কিন্তু তথাপিও আগবাঢ়ি আহিছে হালধীয়া চকু দুটা আৰু ভয়ংকৰ সেইটো বাঘ নখ দীঘল আৰু দাঁত ই গোপনে হাবিত ঘূৰি ফুৰে ৱাও এইটো বাঘটো চাবলৈ বৰ ধুনীয়া বলা বলা আমি ফুৰোগৈ অৰণ্যৰ আনন্দ ল'বলা জীৱ জন্তু সাহসী মৰম লগা বলা বলা ফুৰোগৈ সৌৱা চোৱা পানীত থকা পুতবোৰবোৰলৈ চোৱা তাৰ তলত কোনোবাই লুকাই আছে কি আছে তাত সেইটো এটা তিমি মাছ সেইটো এটা ডাঙৰ সেউজীয়া তিমি মাছ সি হাঁহে আৰু সদায় সুখী থাকে ৱাও এইটো এটা তিমি মাছ কিমান ডাঙৰ বলা বলা আমি ফুৰোগৈ অৰণ্যৰ আনন্দ ল'বলা জীৱ জন্তু সাহসী মৰম লগা বলা বলা ফুৰোগৈ সৌৱা গছতেও জোকাৰি এইডাল গছত চোৱা আমাৰ বাবে গীত গাই আছে কোনে গাইছে সেয়া টুকানে হাঁহি থকা গায়ক টুকান আকাশখন ৰামধেনুৰ দৰে ৰঙীন টুকান যে কিমান ধুনীয়া কিমান যে কালাৰফুল মই যে বহুত ভাল পাওঁ বলা বলা আমি ফুৰোগৈ অৰণ্যৰ আনন্দ ল'বলা জীৱ জন্তু সাহসী মৰম লগা বলা বলা ফুৰোগৈ আমাৰ ভৰিৰ তলত কিয় মাটি জোকাৰিল কোন আহি আছে এইটো এটা হাতী শক্তিৰে ভৰা সি তাৰ শুৰডাল ওপৰতল কৰে ধুমুহা অ' মাই গড চোৱা এইটো হাতী কিমান ডাঙৰ বলা বলা আমি ফুৰোগৈ অৰণ্যৰ আনন্দ ল'বলা জীৱ জন্তু সাহসী মৰম লগা বলা বলা ফুৰোগৈ নমস্কাৰ বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে গতিকে আমাৰ চেনেলটো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব